हेलो एवरीवन मोर नतुन ब्लग लै आपन लोग सबके स्वागत जनाइछो आज ओलालो ऐतिहासिक शिवसगर फाले बार घर ले गैसिलो बाये मये बोलो अकनमान सन्ध्या समय खोज काढ़ी ऊल जाऊँ और एया ऊल्हि पालोहि बरपुखरी पार शिवसगर पूर्वते रंगपुर बुली जना हैछिल 1699 सनर पुरा 1788 सन लै शिवसगर आछिल आहोम राजा सकलर राजधानी और तार पाछत मय आरु बाये शिवदलर फाले गति करिलो जिहेतुके हाउन मास चलि आछे भाबिलो शिवदलत अकनमान दर्शनो करि जाओ आरु एया पालोहि आमि शिवदल शिवदल शिवसगर जिल्लार शिवसगर पुखुरी अर्थात बरपुखुरी पारत अवस्थित स्वर्गदेव शिवसिंहय प्रथमा रानी बरराजा फुलेश्वरी कुँवरीर मृत्युर पाछते तेवरी विवाहिता भनियेक द्रुपदीक बिया कराई अम्बिका कुँवरी बा मदाम्बिका नाम दि बरराजा पातिछिल एगराकी कुँवरीर निर्देश क्रमे 1731 ख्रीष्टाब्दत सोनर कलसीरे सैते शिवदल देवीदल और विष्णुदल निर्माण करार लगते शिवसगर पुखुरी खन्दुवा हैछिल এই শিৱদৌল অসমৰ সকলোবোৰ দৌলতকৈ ওখ এই দৌলৰ উচ্চতা প্ৰায় 180 ফুট দৌলটিৰ ওপৰত থকা কলচীৰ উচ্চতা প্ৰায় 8 ফুট শিৱদৌলৰ কলচীটোত থকা সোণখিনি এৰুৱাই নিবৰ কাৰণে মানে কলচীটোলৈ গুলি আহিছিল কিন্তু কলচীটো বা সোণখিনি খহাব নোৱাৰিলে 1950 চনৰ ভূমিকম্পত কলচীটো খহি পৰিছিল যদিও ইয়াক আগৰ স্থানত পুনৰ স্থাপন কৰা হয় শিৱৰাত্ৰিত বহুত দূৰ দূৰণিৰ পৰাও ইয়াত অগণন ভক্তৰ সমাগম ঘটে এইখনেই হৈছে মন্দিৰৰ প্ৰৱেশ দুৱাৰ আমি সন্ধিয়া সময় গৈছিলোঁ বহুত ভক্তৰ সমাগম ঘটিছিল কিন্তু ভিতৰলৈ যাবলৈ দিয়া হোৱা নাই কাকো কিয়নো এতিয়া চলি আছিলে মল্লমাহ আৰু মল্লমাহত হেনো কোৱা শুনো যে কোনো পূজা পাতল কৰা নহয় আৰু এইফালে আছে দেৱীদৌল ভাবিলোঁ দেৱীদৌলতে অকণমান সেৱা কৰি আহোঁ যিহেতুকে শিৱদৌলৰ ভিতৰলৈ সোমাবলৈ দিয়া হোৱা নাই আমাৰো ভাগ্যখন চাব দেই তেতিয়া মন্দিৰত আৰতি কৰি আছিল আমিও সেই সময়তে পালোগৈ তাত আমিও ভাগ ল'লোঁ ইমান ভাল লাগিলে নহয় বিশ্বাস কৰক আহিবচোন কেতিয়াবা সন্ধিয়া মনটো ভাল লাগি যাব লেডিজ ডান্স বেলেগকৈ হয় মানে আচ্ছা মই এইটো পিন্ধি ল'ব লাগিব ৰ মই এইটো পিন্ধি ল'ব লাগিব চাওকচোন তেতিয়াৰ দিনতে কিমান যে ধুনীয়াকৈ বনাই থৈছিল প্ৰত্যেকটো বস্তুৱে কি ধুনীয়া লাগিছে তাৰপাছত আমি মন্দিৰৰ চাৰিওফালে এপাক ঘূৰি দিলোঁ এটা জোন আৰু দুটা লাইট আৰু এইখিনি ঠাইতে চাকি জ্বলাবলৈ ব্যৱস্থা কৰি দিয়া হৈছে বহুত ৰাতিও হ'ল আৰু আমিও ঘৰলৈ উভতিলোঁ আজিলৈ আহোঁ দেই বাই বাই